আমি আজি গৈছো বিবৰুৱা কলেজ। এয়া মোৰ লগত আছে আশিফ। তো আমি এতিয়া যাই আছো বিবৰুৱা কলেজত। এয়া এখন ব্ৰিজ, এখন আমি পাৰ হ'ব লাগিব। তাৰপিছত আছে নেহেৰু ষ্টেডিয়াম, তাৰপিছত আমি পাম বিবৰুৱা কলেজখন। তো আজি আপোনালোক বিবৰুৱা কলেজৰ গোটেই এৰিয়াটো গোটেই ভালকৈ দেখাম বুলি ভাবিছোঁ। তো বলক। তো ফ্ৰেণ্ডছ, আমি এতিয়া ব্ৰিজৰ একদম মাজভাগত আছোঁ। তো মই আপোনালোকক ব্ৰিজখনৰ বেক কেমেৰাৰে ব্ৰিজখন গোটেই দেখাই দিছোঁ। তো আমি এতিয়া নেহেৰু ষ্টেডিয়াম পালোঁ। এয়া আমি নেহেৰু ষ্টেডিয়াম পালোঁ। আপোনালোকে গম পাইছে চাগে ইয়াতে কোভিড চেণ্টাৰ পতা হৈছে। এয়াই পেণ্টে কয় চিধাই পাম বিবৰুৱা কলেজ। তো আপোনালোকে দেখা পাইছে এইখন বিবৰুৱা কলেজৰ ফ্ৰণ্ট গেটখন। তো ভিতৰত সোমাওঁ এতিয়া। আচলতে আজি বেছি মানুহ নাই কলেজত, চ' কলেজখন একদম খালী খালী হৈ আছে। এয়া আপোনালোকে দেখা পাইছে আৰু আছে কেণ্টিন, এইটো চাইডে কেণ্টিন, আৰু এইখিনি হৈছে মানে আপোনালোকৰ পাৰ্কিং প্লেচখিনি। ওপৰত আছে আপোনালোকৰ কমন ৰুম, জিম, নেক্সট আপোনাৰ লাইব্ৰেৰী। তো দেখা পাইছে আপোনালোক ইয়াত। এয়া আপোনালোকে দেখা পাইছে এইটো কেমেষ্ট্ৰি ডিপাৰ্টমেণ্ট হয়। ইয়াতে আপোনালোকৰ প্ৰেক্টিকেল লেবো আছে, ফিজিক্স আৰু কেমেষ্ট্ৰি দুয়োটা এইটো চাইডে আছে। এইটো আপোনালোক মই আগত যাই ভালকৈ দেখাইছোঁ আপোনালোকক। এয়া বন্ধ আছে আজি, এইটো কেমেষ্ট্ৰি ডিপাৰ্টমেণ্ট হয়। আৰু এইখিনি গোটেই কেমেষ্ট্ৰি। এয়া ফিজিক্স ডিপাৰ্টমেণ্ট আৰু এইবিলাক হৈছে ক্লাছৰুম আপোনালোকৰ। এইখন ফিল্ড ষ্টুডেণ্টবিলাকে খেলি আছে আজি। লগৰ বহি পিনি এটা ৰাস্তা আছে, এইপিনে যায় কি পাওঁ চাইড। এয়া আমি বেক চাইডে আহি গ'লোঁ বিবৰুৱা কলেজত। বেক চাইডে এইপিনে আছে আপোনালোকে এইখিনি বহা জেগা, তাৰপিছত এইটো হৈছে পুখুৰী, ধুনীয়া পুখুৰী, একদম সাঁতুৰিব পাৰে ইচ্ছা হ'লে আপোনালোকে। ইফালে আপোনাৰ হোষ্টেল আছে, এইফালে নাযাওঁ আৰু, হোষ্টেলটো বৰ্তমান বন্ধ হৈ আছে। হোষ্টেলটো যদি খোলা থাকিলে তেতিয়াহ'লে আমি গ'লোঁ হয়, এতিয়া এতিয়া আমি নাযাওঁ আৰু। ইফালে আছে ক্লাছৰুম, ইফালে এইটো হ'ল পুখুৰী। ত' এয়া কলেজ এক চাইড। আৰু এইটো হৈছে আপোনাৰ টিচাৰ্ছ কমন ৰুম, এইটো এইবিলাক হৈছে ক্লাছৰুম। নেক্সট এইটো কৰিডৰ, ইফালে আজি চাগে কলেজত কাম চলি আছে চাগে। ইফালে আপোনাৰ ক্লাছৰুম আছে, এইটো হৈছে আপোনাৰ অফিচ কলেজৰ। আজি কলেজত বহুত কাম চলি আছে চাগে। এইটো দেখা পাইছে আপোনালোকে অফিচ, এইটো হৈছে প্ৰিন্সিপাল ৰুম। বহুত হাল্লা হৈ আছে আজি, কাম কৰি আছে কাৰণে। এয়া ষ্টুডেণ্টবিলাক খেলি আছে দেখা পাইছে আপোনালোকে। তো এয়াই আৰু বিবৰুৱা কলেজৰ সৌন্দৰ্য। মোৰ লগত আপোনালোকেও উপভোগ কৰিলে। চ' লাষ্টত মই আপোনালোক এটা ভিউ, গোটেই কলেজখনৰ এটা ভিউ দেখাই দিম, আপোনালোকে গোটেইখিনি চাব পাৰিব ভালদৰে। এইখিনি আপোনালোকৰ এইটো গাৰ্লছ কমন ৰুম, এইটো বেচিন আছে, বেচিনটোত পানী ওলাই নে নোলাগে চাওঁ ৰ'ব। আছে আছে পানী আছে। চ' এইটো হৈছে আপোনালোকৰ অডিটৰিয়াম হয়, মিটিং বা এনেকুৱা কিবা হ'লে ইয়াতে পতা হয়, এইবিলাক অডিটৰিয়াম হয়। এইটো
নৃত্য অডিটোরিয়ামৰ মেইন গেট আৰু এখন বিৰুৱা কলেজৰ মেইন গেট সো এটো হৈছে অডিটোরিয়ামটো ইফালে গলে আমি পাম বিৰুৱা কলেজৰ ক্লাছৰুম বা ডিপাৰ্টমেণ্ট বিলাক এবিলাক এটো হৈছে অডিটোরিয়াম ইফালে কিবা বনাই আছে ইফালে হৈছে কেণ্টিন তো এয়াই আছিল আজি B.Borooah কলেজৰ এটা চমু ভিডিঅ'টো।